বসন্তৰ আগমনৰ লগে লগে প্ৰকৃতিয়ে নৰূপত সজাইছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক। এমাহৰ পূৰ্বে ৰাষ্ট্ৰীয় উদ্যানখনত জ্বলাই দিয়া শুকান নলকাকৰ ইকৰাৰ ঠাইত ভুমুকি মাৰিছে সেউজবুলীয়া নকুশী পাতে। চালে চকুৰুৱা সেউজ পৰিৱেশৰ মাজত বিচৰণ কৰিছে গড়, হাতী, হৰিণা, মহকে ধৰি বিভিন্ন প্ৰজাতিৰ সৰুবৰ বন্যপ্ৰাণীয়ে। ৰাষ্ট্ৰীয় উদ্যানখনৰ তৃণভূমিয়ে হওক বা জলাশয়েই হওক, সকলোতে এতিয়া ৰূপৰ পোহাৰ মেলিছে প্ৰকৃতি প্ৰদত্ত অমূল্য সম্পদৰাজিয়ে। ৰাষ্ট্ৰীয় উদ্যানখনৰ এই মনোমোহা দৃশ্য উপভোগ কৰিবলৈ অহা দেখি বিদেশী পৰ্যটকেৰে এতিয়া উদুলি মুদুলি পৰিৱেশ কাজিৰঙাত। অসমৰ পৰিচয় তথা স্বাভিমানৰ প্ৰতীক বিশ্ব ঐতিহ্যক্ষেত্ৰ কাজিৰঙাৰ বিনন্দীয়া ৰূপলাৱণ্য কেমেৰাত বন্দী কৰিবলৈ ব্যস্ত হৈ পৰিছে দেশ বিদেশৰ ফটোগ্ৰাফাৰসকল। অৱশ্যে চলিত পৰ্যটন বৰ্ষৰ আৰম্ভণিতে নিম্নগামী হোৱা পৰ্যটকৰ সংখ্যাই চিন্তিত কৰিছিল সকলোকে, যিদৰে কোভিডৰ সময়ত কাজিৰঙাৰ পৰ্যটন উদ্যোগৰ প্ৰতি আহি পৰিছিল আশংকা। কিন্তু পৰৱৰ্তী সময়ত ক্ৰমে বৃদ্ধি হোৱা পৰ্যটকৰ সংখ্যাই শিখৰ চোৱাৰ সম্ভাৱনা দেখা গৈছে মাৰ্চ মাহত। পৰ্যটকৰ এই বিপুল সঁহাৰিয়ে পৰ্যটকৰ পুনৰ আশাৰ সঞ্চাৰ কৰিছে বিশ্ব পৰ্যটন ক্ষেত্ৰখনত। বিশেষকৈ দেখা যায় বসন্তৰ আগমন ঘটিব বা বসন্তৰ আগমন ঘটিছে বহাগ সোমাও সোমাও অৱস্থা, আৰু এনে সময়ত কাজিৰঙাৰ যিটো পৰিৱেশ ই অতি নান্দনিক হৈ উঠে। আৰু দেখা যায় ফেব্ৰুৱাৰী মাহৰ লগে লগে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগ যিখিনি বননি থাকে, শুকান বননি, ইকৰাণী, এইখিনিত অগ্নিসংযোগ কৰা হয়। আৰু ইয়াৰ পিছতে বৰষুণ পৰাৰ লগে লগে নতুনকৈ ঘাঁহ বন গজি উঠি এটা নান্দনিক পৰিৱেশৰ সৃষ্টি হয় কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগত। আৰু এই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগত নতুনকৈ কুঁহিপাত মেলাৰ সময়তে যেতিয়া বন্যপ্ৰাণীৰ বিচৰণ, ই সঁচাকৈ মনোমোহা হয়। আৰু আমি দেখিবলৈ পাইছোঁ যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বিগত সময়ছোৱাতো বা এই যিটো ছেচন, এই ছেচনতো দেখা গৈছে যে এনে সময়ছোৱাত, এনে কালত, এই বসন্তৰ সময়তে পৰ্যটনৰ ভিৰ, পৰ্যটকৰ ভিৰ দেখা যায় কাজিৰঙাত। আৰু যিহেতু খুব নান্দনিক এটা পৰিৱেশ, আৰু এই নান্দনিক পৰিৱেশৰ নিশ্চয়কৈ সৌন্দৰ্য উপভোগ কৰে ইয়ালৈ অহা দেখি বিদেশী পৰ্যটকসকলে। নিশ্চয়কৈ ক'ব লাগিব যে বিশেষকৈ দেখা গৈছে যে ইতিমধ্যে সকলোৱে অৱগত যে কৰোণা কালৰ সময়ৰ পৰাই প্ৰায় দুটা তিনিটা বছৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মানে অৱস্থা অলপ পুতৌ লগা হৈছিলে। পৰ্যটন উদ্যোগটো কি হ'ব বুলি মানুহে চিন্তিত হৈ পৰিছিলে। কিন্তু তাৰ পিছৰ সময়ছোৱাত দেখা গৈছিলে যে কিছু পৰ্যটক বৃদ্ধি পাইছিলে। কিন্তু চলিত বৰ্ষতে আকৌ দেখা গৈছিলে যে প্ৰথম চাৰি পাঁচটা মাহত পৰ্যটকৰ মানে যিটো পৰ্যটকৰ যিটো সংখ্যা, সেই সংখ্যাটো কমি আহিছিলে। কিন্তু তাৰ পিছতেই এই দেখা গৈছে যে ফেব্ৰুৱাৰী মাৰ্চ মাহৰ এই মাৰ্চ মাহত পৰ্যটকৰ কিছু সংখ্যা বৃদ্ধি পোৱা যেন অনুভৱ হৈছে। কাৰণ দেখা গৈছে যে বিগত দুটা দিনত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত চাফাৰী কৰিবৰ কাৰণে জিপচি বিচাৰিও দুই একাংশ লোকে মানে হাহাকাৰ কৰিব লগা পৰিস্থিতিটো মানে নজিৰ আছে। নিশ্চয়কৈ ফটোগ্ৰাফাৰৰ কাৰণে এতিয়া উপযুক্ত সময়, কিয়নো বসন্তৰ লগে লগে আমাৰ প্ৰাকৃতিক যিটো আৱৰণ, প্ৰাকৃতিক আৱৰণখনে নৰূপ লয়। আৰু এই সময়ত বন্যপ্ৰাণীৰ বিচৰণে তাত অধিক মনোমোহা কৰি তোলে। আৰু আপোনালোকে সকলোৱে জানেই যে কাজিৰঙা বিগ ফাইভৰ কাৰণে বিখ্যাত। আৰু তাৰ লগতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বিভিন্ন ধৰণৰ চৰাই চিৰিকটিৰ মানে আৱাসস্থলী। গতিকে তেনেক্ষেত্ৰত নিশ্চয়কৈ ফটোগ্ৰাফাৰেই হওক বা বন্যপ্ৰেমীসকলৰ কাৰণে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰাৰ এয়া এক সুন্দৰ বতৰ।